12 মাৰ্চ 1930 চন। সেইদিনাই জাতিৰ পিতাই ব্ৰিটিছ চৰকাৰৰ বিৰুদ্ধাচৰণ কৰি লোন আইন ভংগ কৰাৰ অভিপ্ৰায়েৰে সাবৰমতী আশ্ৰমৰ পৰা 78 জন সতীৰ্থক লৈ দাণ্ডীলৈ পদযাত্ৰা আৰম্ভ কৰিছিল। স্বাধীনতা সংগ্ৰামৰ বাবে গান্ধীজীয়ে সাধাৰণ লোন আইন কিয় বাছি লৈছিল? বায়ু আৰু পানীৰ পিছত হয়তো নিমখেই জীৱনৰ আটাইতকৈ ডাঙৰ প্ৰয়োজনীয়তা। দৰিদ্ৰৰ বাবেতো এয়াই একমাত্ৰ মছলা। পশুৱেও নিমখৰ অবিহনে থাকিব নোৱাৰে। 1909 চনত হীন স্বৰাজ নামৰ কিতাপত বাপুৱে লিখিছিল যে ইংৰাজ চৰকাৰৰ লোন আইন অবৈধ। তেওঁ জানিছিল যে যিকোনো ব্যক্তিৰ বাবে নিমখ কিমান অপৰিহাৰ্য। গান্ধী বাপুৱে ভাইচৰয়লৈ লিখিছিল, দৰিদ্ৰৰ দৃষ্টিভংগীৰ দিশৰ পৰা এই আইন মই আটাইতকৈ বেছি অন্যায় বুলি ভাবোঁ। স্বৰাজৰ এই সংগ্ৰাম প্ৰধানকৈ প্ৰজাৰ আটাইতকৈ দৰিদ্ৰ শ্ৰেণীৰ বাবে। এই সংগ্ৰাম এই অন্যায়ৰ বিৰোধিতাৰে আৰম্ভ কৰা হ'ব। 1930 চনৰ 2 মাৰ্চত গান্ধীজীয়ে ব্ৰিটিছ ৰাজপ্ৰতিনিধিলৈ এই চিঠি প্ৰেৰণ কৰিছিল। চিঠিত এই কথাও ব্যক্ত কৰিলে, যদি চৰকাৰে তেওঁৰ দাবী মানি লোৱাৰ বাবে কোনো ধৰণৰ চেষ্টা নকৰে তেতিয়া তেওঁ 12 মাৰ্চত লোন আইন উলংঘন কৰিব। বৰলাটৰ ফালৰ পৰা কোনো উত্তৰ নাহিল। তাৰে বিৰুদ্ধাচৰণ কৰি 61 বছৰীয়া বাপুৱে সাবৰমতী আশ্ৰমৰ পৰা 78 জন সতীৰ্থক লৈ দাণ্ডীলৈ পদযাত্ৰা আৰম্ভ কৰিলে। দাণ্ডী যাত্ৰাৰ বাবে আশ্ৰমৰ সতীৰ্থকে বাপুৱে কিয় বাছি লৈছিল? গান্ধী বাপুৱে কৈছিল, এই সময়ত মোৰ অভিপ্ৰায় কেৱল আশ্ৰমবাসী অথবা যি আশ্ৰমৰ শিক্ষা ইতিমধ্যে লৈছে এনে লোকৰ সৈতেহে আৰম্ভ কৰিব লাগিব। এই যুদ্ধত মোৰ ওপৰত আৰু আশ্ৰমৰ ওপৰত বন্ধু তথা জনতাই যি ধৰণে বিশ্বাস ৰাখিছে তাৰ যোগ্য আমি হয়নে নহয় সেই পৰীক্ষা দিয়াৰ সময় হৈ গৈছে। বন্দন আৰু মন্থন, সাবৰমতী আশ্ৰমৰ এই প্ৰাৰ্থনাভূমি গান্ধীজীৰ কৰ্মযোগৰ প্ৰাণ। য'ত সদায় বাপুৱে সকলো সতীৰ্থৰ সৈতে প্ৰাৰ্থনা কৰিছিল, প্ৰাৰ্থনাৰ পিছত বাপুৱে সকলোকে উপদেশো দিছিল। দাণ্ডী যাত্ৰাৰ আগে আগে এই প্ৰাৰ্থনা সভাত বাপুৱে এইবুলি উপদেশ দিছিল, এই অভিযান 12 তাৰিখৰ ৰাতিপুৱা আৰম্ভ হ'ব আৰু সেইবাবে মোৰ সৈতে যাবলগীয়াসকল 5 দিনৰ ভিতৰতেই সাজু হ'ব লাগিব। আপোনালোকে আহাৰ বা পানীৰ বাবে চিন্তা কৰিব নালাগে। আহক আমি আমাৰ বিশ্বাস ঈশ্বৰৰ ওপৰত ৰাখোঁ আৰু আমাৰ ওচৰত সকলো থাকিব। আমি পেঠাপুৰৰ অভিমুখে আগবাঢ়িম। এটা ঘোঁৰা আমাৰ সৈতে যাব আৰু যদি মোৰ গাটো ভাল নালাগে তেন্তে মই তাৰ পিঠিত উঠি যাত্ৰা কৰিম। সকলোৰে ওচৰত ভাগৱত গীতা থাকিব। কেৱল পুৰুষে আমাৰ সৈতে যাব, মহিলা আৰু অন্যসকল আশ্ৰমত থাকিব। আশ্ৰম এৰাৰ আগতে বাপুৱে কৈছিল, মই 12 তাৰিখৰ ৰাতিপুৱা এই সংগ্ৰাম অটলতলকৈ আৰম্ভ কৰিম। বিজয় হাসিল কৰালৈকে এই সংগ্ৰাম অব্যাহত থাকিবই লাগিব। হয় আমি এই পৃথিৱীত বিলীন হৈ যাম, নতুবা ইয়াৰ পৰা সম্পূৰ্ণ স্বতন্ত্ৰতা উপভোগ কৰা এক স্বতন্ত্ৰ ৰাষ্ট্ৰ হিচাপে বাহিৰলৈ ওলাই আহিম। সাবৰমতী আশ্ৰমৰ এয়া হৃদয়কুঞ্জ। এই স্থানৰ পৰাই গান্ধী বাপুৱে ভগৱান বুদ্ধৰ আধ্যাত্মিকতাক স্মৰণ কৰি দাণ্ডী যাত্ৰা কৰিছিল। দাণ্ডী যাত্ৰা আৰম্ভ কৰোঁতে বাপুৱে শপত খাইছিল যে যেতিয়ালৈকে ভাৰতে স্বাধীনতা লাভ কৰিব নোৱাৰে তেতিয়ালৈকে তেওঁ এই আশ্ৰমত ভৰি নথয়। 24 দিন ধৰি মধ্য গুজৰাটৰ কেইবাখনো গাঁও চহৰৰ মাজেৰে 240 মাইল বাট কৰি বাই 1930 চনৰ 6 এপ্ৰিলৰ দিনা গান্ধী বাপু আৰু সহযোগীসকল দাণ্ডী পালেগৈ। বাপুৰ লগত তেওঁ দ্বিতীয় পুত্ৰ মণিলাল গান্ধীও আছিল।
ৰাতিপুৱা 6 বজাত নিমখ এমুঠি লৈ ইংৰাজৰ দাসত্বৰ শিকলি ছিঙি দিয়াৰ লগতে ব্ৰিটিছ চৰকাৰৰ মজবুত বুনিয়াদ কঁপাই তুলিলে। এই আন্দোলনে দেশৰ সকলো জনগণকে একত্ৰিত কৰিলে। সঁচা 1930 চনৰ 12 মাৰ্চৰ দিনটো ভাৰতৰ ইতিহাসত সোণালী আখৰেৰে লিখা থাকিব। এসময়ত নিস্বাৰ্থ সিদ্ধিৰ বাবে ইংৰাজ শক্তিয়ে দেশৰ যি ক্ষতি কৰিলে আৰু আমি তেওঁলোকৰ অত্যাচাৰৰ যি বলি হ'লোঁ, তাৰ এটা কাৰণ আছিল আমাৰ মাজত জাগৰণৰ অভাৱ। ইয়াৰ ওপৰত 1947 চনৰ 13 মে'ৰ দিনা প্ৰাৰ্থনা সভাত গান্ধীজীয়ে কৈছিল, वो अंग्रेजी ताकत इतने बरसों तक हमको सताती रही। जब हम में जागृति हो गई, हम समझ गए कि हम हैं तो वो है, हम नहीं है तो वो हो नहीं सकते। तब तो अगर ये अंग्रेजों के लिए सच्चा था तो आज तो वो भी सच्चा ही है। तो ऊपर अगर बिगड़ गया है तो उसमें मैं ये नतीजा पर आ जाता हूँ, हम बिगड़े। इतिहास কিন্তু আমি মনত ৰাখিব লাগিব যে ইতিহাস চৰ্চাৰ জৰিয়তে অতীতক বস্তুনিষ্ঠভাৱে জানিব খোজা হয় বৰ্তমানক বস্তুনিষ্ঠভাৱে বুজিবৰ বাবেহে। সম্প্ৰতি আমি যদি নিজৰ শক্তিৰ অৰ্থাৎ প্ৰতিখন চৰকাৰৰ অভিসন্ধিৰ বলি হৈছোঁ বুলি ভাবিব পাৰিছোঁ, তেন্তে বাপুৱে কোৱাৰ দৰে বুজিব পাৰিব লাগিব যে আমাৰ মাজত জাগৰণৰ অভাৱ। গান্ধী বাপুৱে তাহানিতে কোৱাৰ দৰে আমি উপলব্ধি কৰিব পাৰিব লাগিব যে আমি আছোঁ বাবেই তেওঁলোক আছে, আমি যদি নাই তেন্তে তেওঁলোক হ'বই নোৱাৰে।